নমস্কাৰ আপোনালোক আটাইকে Thincr এডুকেশ্যন দা ইনটুইশ্যন ক্লাছৰুমলৈ স্বাগতম জনাইছো আজি আসাম উইকলি কাৰেণ্ট এফেয়াৰ্ছৰ 27 জুলাইৰ পৰা 2 আগষ্টলৈ যিখিনি গুৰুত্বপূৰ্ণ খবৰ আছিল সেই সম্পৰ্কে আমি আলোচনা কৰিম পুনৰবাৰ আপোনালোকক Thincr এডুকেশ্যন দা ইনটুইশ্যন ক্লাছৰুমলৈ স্বাগতম জনাইছো Thincr এডুকেশ্যন দা ইনটুইশ্যন ক্লাছৰুমত আমি সাধাৰণতে NTA UGC নেট পেপাৰ 1 পেপাৰ 2 সম্পৰ্কে আলোচনা কৰো CTETৰ পেপাৰ 1 পেপাৰ 2 দুইখনে আলোচনা কৰো অসম চৰকাৰৰ সকলো ধৰণৰ পৰীক্ষা লগতে DLED BEd আৰু MEd এন্ট্ৰেন্স সম্পৰ্কে আলোচনা কৰো আজি যিখিনি কাৰেণ্ট এফেয়াৰ্ছ লৈ আহিছো সেই কাৰেণ্ট এফেয়াৰ্ছখিনি প্ৰধানত দা আসাম ট্ৰিবিউন দা ইণ্ডিয়ান এক্সপ্ৰেছ প্ৰেছ ইনফৰমেশ্যন ব্যুৰো লগতে অসম কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত সমূহৰ পৰা সংগ্ৰহ কৰি অনা হৈছে পোনপ্ৰথমে আমি অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ কি গুৰুত্বপূৰ্ণ খবৰ আছিল সেই সম্পৰ্কে আলোচনা কৰিম প্ৰথম কাৰেণ্ট এফেয়াৰ্ছটো হৈছে যে MP দিলীপ শইকীয়া receives সংসদ ৰত্ন এৱাৰ্ড অৰ্থাৎ দৰং আৰু উদালগুৰিৰ যি সাংসদ দিলীপ শইকীয়াদেৱে সংসদ ৰত্ন বঁটা লাভ কৰিছে বঁটা বুলি ক'লে সকলোতকৈ প্ৰথমে আমাৰ মনত যিটো প্ৰশ্ন আহে যে বঁটাটো কোনে দিছে তেতিয়া আমি ইয়াত মন কৰিম যে প্ৰাইম পইণ্ট ফাউণ্ডেশ্যন নামৰ এটা NGOয়ে যি 2010 চনত স্থাপন হৈছিল সেই অনুষ্ঠানটোৱে কি কৰে এই বঁটা প্ৰদান কৰে কিয় প্ৰদান কৰে ৰিকগনাইজেছ আউটষ্টেণ্ডিং পাৰ্লিয়ামেণ্টাৰী পাৰফৰ্মেন্স এণ্ড কন্ট্ৰিবিউশনছৰ কাৰণে অৰ্থাৎ তাৰ কিছুমান ক্ৰাইটেৰিয়া থাকে যে তেওঁৰ উপস্থিতি কিমান সংসদত তাৰ লগতে তেওঁ কেনেকুৱা ধৰণৰ সেৱা সমাজলৈ আগবঢ়াইছে এই গোটেইবোৰ কথা ওপৰত গুৰুত্ব দিয়া হয় তেওঁৰ সৈতে আন 17 জন মেম্বাৰ অফ পাৰ্লিয়ামেণ্টেও যিসকল লোকসভা আৰু ৰাজ্যসভাৰ MP তেওঁলোকেও পাবলৈ সক্ষম হৈছে লগতে দুখন কমিটি ফাইনান্স কমিটি আৰু এগ্ৰিকালচাৰ কমিটিয়ে এই বঁটাটো পাবলৈ সক্ষম হৈছে সেই বঁটাটো প্ৰদান কৰিছিল ইউনিয়ন মিনিষ্টাৰ কিৰেণ ৰিজিজু আৰু লগতে ইন দা প্ৰেজেন্স অফ হংসৰাজ গংগাৰাম আহিৰ যি চেয়াৰপাৰসন হয় নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছৰ গতিকে এইবোৰ কথা সৰু কথা মন কৰিব ষ্টেটমেণ্ট বেছড কুৱেশ্যন কেতিয়াবা আহিলে এই কথাবোৰো আহিব পাৰে দ্বিতীয় যিটো কাৰেণ্ট এফেয়াৰ্ছ আছিল সেয়া হৈছে যে খাণ্ডু আনভেইলছ ট্ৰান্সফৰ্মেটিভ ইনিচিয়েটিভ টু মাৰ্ক অৰুণাচলছ 50 years অফ ষ্টেটহুড তো ইয়াত যিখিনি কথা আছে যিহেতু অৰুণাচল প্ৰদেশৰ সেইবাবে বৰ বেছি আমাৰ বাবে গুৰুত্বপূৰ্ণ নহয় তথাপি ইয়াৰ সৈতে জড়িত আন এটা কথা কওঁ যে যিহেতু ষ্টেটহুডৰ কথা কোৱা হৈছে অৰ্থাৎ সেই ষ্টেটখন কেতিয়া ফৰ্মেশ্যন হৈছিল তাৰ পৰা 50 বছৰ সম্পূৰ্ণ হ'ব গতিকে অৰুণাচল কেতিয়া হৈছিল 1983 আটাইতকৈ দেৰিকৈ অৰুণাচলে ষ্টেটহুড পাইছিল আনকি সিকিমতকৈও পাছত সিকিমে 1975ত পাইছিল সকলোতকৈ প্ৰথমে পাইছিল নাগালেণ্ডতকৈ আগতেও অসমৰ আছিল তাৰ পাছত নাগালেণ্ডে পাইছিল আৰু বাকি কেইখনো আপোনালোকে কেতিয়া পাইছিল মেঘালয় ত্ৰিপুৰা মণিপুৰ আৰু মিজোৰামে কেতিয়া পাইছিল হেতু আপোনালোকে অকমান ৰিসাৰ্চ কৰিব হেতু আপোনালোকলৈ এৰিলো কাৰণ হেতু আপুনি নিজে যদি এবাৰ চাই দিয়ে তেতিয়া হলে আপোনাৰ সদায় মনত থাকি যাব ঠিক আছে তাৰ পাছত যিটো পাৰ্টিকুলাৰ খবৰ আছিল সেই খবৰটো হৈছে যে ধৰতি আব্বা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান DAJGUA তো ইয়াৰ অধীনত যিটো কাৰেণ্ট নিউজ হয় যে 100 বেড ৰেসিডেন্সিয়েল হোস্টেল অসমত স্থাপন কৰা হ'ব ক'ত কৰা হ'ব হেতু দিয়া হৈছে বাক্সা বিশ্বনাথ চৰাইদেউ চিৰাং দৰং ধেমাজি এনেকে কেইবাখনো ঠাইত কি কৰা হ'ব 100 বেড ৰেসিডেন্সিয়েল হোস্টেল স্থাপন কৰা হ'ব এতিয়া এই কথাটো যিমান গুৰুত্বপূৰ্ণ তাৰ সৈতে জড়িত বাকিখিনি কথা আমি চাই লওঁ ইয়াত আন এখন স্কিমৰ কথা মই দেখুৱাই দিছো এখন হৈছে PM জন মন স্কিম ঠিক আছে প্ৰধানমন্ত্ৰী জনজাতি আদিবাসী ন্যায় মহা অভিযান তাকে মন বুলি কৈছে
তো এয়া এখন আন এখন স্কিম গতিকে ধৰতি আব্বা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান আৰু PM জনমন এই স্কিমবোৰ সাধাৰণতে পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছৰ কাৰণে হয় PVTGৰ কাৰণে হয় ঠিক আছে এই স্কিমখনৰ ধৰতি আব্বা জনজাতীয় গ্ৰাম উৎকৰ্ষৰ বিশেষ অবজেক্টিভখিনি চাই লওঁ টু ফষ্টাৰ হলিষ্টিক এণ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট ইন ট্ৰাইবেল ভিলেজেছ aims to transform the socio-economic landscape of tribal area গতিকে যিসমূহ ট্ৰাইবেল অঞ্চল আছে জনজাতীয় অঞ্চল আছে সেই অঞ্চলসমূহৰ হলিষ্টিক ডেভেলপমেণ্টৰ বাবে সম্পূৰ্ণ বিকাশৰ বাবে এই স্কিমখনে কাম কৰে PM জনমন ফ'কাছড অন পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ ডিফাৰেঞ্চটো মন কৰক ধৰতি আব্বা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান ইয়াতে ট্ৰাইবেলৰ কথা কৈছে তো ইয়াত কৈছে কি পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছৰ কথা কৈছে কভাৰেজ 63,843 ভিলেজ 549 ডিষ্ট্ৰিক্টছ 2,911 ব্লক across 30 states and union territories saturation of gaps in social infrastructure health education livelihood ঠিক আছে এখিনি যিখিনি বাজেটাৰী এলোকেশন এখিনি লিখা আছে যিকি নহওক এই পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপৰ ওপৰত এটা প্ৰশ্ন এবাৰ APSCত আছিলে APSCৰ প্ৰিলিমছত আমি দেখিবলৈ পাইছিলোঁ তাত সুধিছিলে ক্ৰাইটেৰিয়া তো ইয়াতে 1 2 3 গোটেইকেইটাই কাৰেক্ট হয় আচলতে এইটো অপশ্যন নম্বৰ D2 কাৰেক্ট হ'ব গোটেইকেইটাই কাৰেক্ট হয় তেওঁলোকৰ কি হ'ব লাগিব প্ৰি এগ্ৰিকালচাৰেল লেভেল অফ টেকনলজি লো লেভেল অফ লিটাৰেচি ইকনমিক বেকৱাৰ্ডনেছ এ ডিক্লাইন অৰ ষ্টেগনেণ্ট পপুলেশ্যন তেওঁলোকৰ পপুলেশ্যন হয়তো লাহে লাহে কমি যাব লাগিব নহয়তো যি অৱস্থাত আছে সেই অৱস্থাতে তেওঁলোকৰ পপুলেশ্যন থাকিব লাগিব তেতিয়াহ'লে তেওঁলোকক আমি কি বুলি ক'ম পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপ বুলি ক'ম এতিয়া চাওক সততে আপোনাৰ মনলৈ প্ৰশ্ন আহিব পাৰে যে পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইব অসমত আছে নে নাই সো চাওক যিখিনি ডাৰ্ক কালাৰ কৰা হৈছে যিখিনি ঠাইত ডাৰ্ক কালাৰ কৰা হৈছে সেই ডাৰ্ক কালাৰ কৰা ঠাইখিনি কি হয় এই ঠাইবোৰত পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবছ নাই বাকি অঞ্চলবোৰত কি আছে সকলোতে PVTGs আছে চাওক ইয়াতে মণিপুৰত আৰু ত্ৰিপুৰাত এটা এটা ট্ৰাইবেল গ্ৰুপ আছে কি আছে মাৰাম নাগাছ আছে মণিপুৰত আৰু ত্ৰিপুৰাত আছে ৰিয়াংছ বুলি এটা গ্ৰুপ আছে তাৰ বাদে উত্তৰ পূৰ্বাঞ্চল আমি জানো এখন জনজাতীয় অঞ্চল সম্পূৰ্ণ একদম ছিকিম অৰুণাচল অসম মেঘালয় নাগালেণ্ড মিজোৰাম সকলো আমি ট্ৰাইবেলেৰে ভৰ্তি হৈ আছো কিন্তু আমাৰ ইয়াতে PVTG নাই ঠিক আছে PVTG নাই পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপ উত্তৰ পূৰ্বাঞ্চলত নাই আছে ক'ত আটাইতকৈ বেছি ওড়িশাত সৰ্বমুঠ 13টা পাৰ্টিকুলাৰলি ভালনাৰেবল গ্ৰুপছ আছে আমি দেখিছোঁ আটাইতকৈ বেছি আছে ওড়িশাত ঠিক আছে সো আমাৰ ইয়াত PVTGs নাই আমি ইয়াৰ অসমৰ যিখিনি ট্ৰাইবেল পপুলেশ্যন সেইখিনি PVTG নহয় অৰ্থাৎ তেওঁলোক লাহে লাহে কি হৈছে এই যিকেইটা দিয়া হৈছে ক্ৰাইটেৰিয়া সেই ক্ৰাইটেৰিয়া কেইটাতকৈ ওপৰত তেওঁলোক আহিব পাৰিছে তেওঁলোকৰ এগ্ৰিকালচাৰেল লেভেলটো যথেষ্ট উন্নত বৰ্তমান শিক্ষা দীক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি গৈছে ইকনমিকেলি আগবাঢ়িছে তেওঁলোকে আৰু তেওঁলোকৰ পপুলেশ্যন ডিক্লাইন হোৱা নাই লাহে লাহে বাঢ়ি গৈ আছে ঠিক আছে গতিকে এইখিনি কথা আমি ইয়াৰ পৰা মন কৰিম ইয়াৰ পাছৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল এই সম্পৰ্কে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এটা টুইট কৰিছিলে আৰু লগতে যি শেহতীয়াকৈ তেওঁৰ প্ৰধানমন্ত্ৰীৰ যি মন কি বাত অনুষ্ঠান অনাতাঁৰ যোগে তেওঁ সম্প্ৰচাৰ কৰে তাত এই সম্পৰ্কে আলোচনা কৰিছিলে সেইকাৰণে এটা মন কি বাত বুলি লিখিয়ে দিছে আৰু অসমৰ বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীদেৱেও সেই সম্পৰ্কে ইয়াক কি কৰিছিলে ৰিটুইট কৰিছিলে তো সেই কথাটো আমি সেই খবৰটো তাৰ পাছত অসমৰ আমি আসাম ট্ৰিবিউনত আমি দেখিবলৈ পাইছিলোঁ তাৰ পৰ্টেলত আৰু ইণ্ডিয়ান এক্সপ্ৰেছতো আমি দেখিবলৈ পালোঁ এটা সম্পূৰ্ণ বাতৰি গতিকে এই বাতৰিটো মই ইণ্ডিয়ান এক্সপ্ৰেছৰ পৰা কালেক্ট কৰি আনিলোঁ যি কি নহওক কিনো কৈছে সেইটো আমি চাওঁ সো কাৰেণ্ট নিউজটো হৈছে যে কাজিৰঙাত যি অতি শেহতীয়াকৈ বাৰ্ড সেন্সাস কৰা হ'ল সেই বাৰ্ড সেন্সাসৰ কেনেকৈ কৰা হ'ল তাত একষ্টিক মেথড এপ্লাই কৰা হৈছিলে ঠিক আছে ইয়াত লিখা আছে grassland birds are indicators of ecosystem health these species are not easy to detect visually so acoustic methods offer a non-invasive and effective alternative তাৰ মানে যিবোৰ চৰাই সেই চৰাইবোৰ কি হয় সাধাৰণতে shy হয় তেওঁলোক কি হয় সিহঁত কি হয়
লাজো কি হয় গতিকে মানুহে যদি ফটো উঠাবলৈ যায় আপুনিও কেতিয়াবা চাগে চেষ্টা কৰিছে কেতিয়াবা পখিলা এটা ফটো তুলিবলৈ সেই পখিলাটোক যেতিয়া ফটো তুলিবলৈ চেষ্টা কৰিব সি উৰি গুচি যাব ঠিক আছে তেনেকুৱা ধৰণৰ সমস্যা কেতিয়াবা হয় তো সেই সমস্যাবোৰৰ পৰা আমি আঁতৰিবৰ কাৰণে কি কৰিছিলে তাত কিছুমান ৰেকৰ্ডাৰ লগাই দিয়া হৈছিলে কাজিৰঙাত সেই ৰেকৰ্ডাৰবোৰৰ জৰিয়তে সেই চৰাইবোৰৰ মাতবোৰ ৰেকৰ্ড কৰা হৈছিলে ঠিক আছে সেই মাতবোৰ যেতিয়া ৰেকৰ্ড কৰিছিলে কেতিয়া ব্ৰিডিং ছিজনত আৰু ৰেকৰ্ড কৰাৰ পাছত সেইবোৰ এনালাইজ কৰি গম পোৱা গ'ল যে কাজিৰঙাত কিমানটা বাৰ্ড স্পেচিছ পোৱা গৈছে সেই গোটেইখিনি কথা এই বাতৰিটোত আছে আৰু এই মন কী বাততো নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গোটেই কথাখিনি কৈছে সেইখিনি আমি চাম ইয়াৰ পাছত লগতে ইয়াতে কি কৈছে গ্ৰাছলেণ্ড বাৰ্ডছ আৰ ইণ্ডিকেটৰ্ছ অফ ইক'চিষ্টেম হেল্থ অৰ্থাৎ এই চৰাইবোৰ যেতিয়া থাকে সেই চৰাইবোৰে এটা ইক'চিষ্টেম যে ভালে আছে সেই কথাটো বুজায় ইয়াত লিখিছে First ever grassland bird census in Kaziranga National Park, Assam, an initiative highlighted by Prime Minister Narendra Modi ji in Man Ki Baat radio program. This effort aims to better understand and protect the region's vulnerable grassland bird species using innovative acoustic technology. So acoustic মানে কি sound তেওঁলোকৰ যিবোৰ চৰাইৰ মাতবোৰ তেওঁলোকে কি কৰিছিলে ৰেকৰ্ড কৰিছিলে ডিটেইলছ দিয়া হৈছে কেতিয়া 18 পৰা 25 মাৰ্চলৈকে কোনে কৰিছিলে ডক্টৰ বিবেক বৰদলৈ তেওঁ ডক্টৰেল ষ্টুডেণ্ট হয় ছাপোৰ্টেড বাই ইনস্পায়াৰ ফেলোশ্বিপ ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকনলজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অফিচিয়েল চাইণ্টিষ্ট এণ্ড কনজাৰ্ভেশ্যনিষ্ট তেওঁলোক আছিলে মেথডলজি কি কৰিছিলে পেছিভ একষ্টিক মনিটৰিং কিয় পেছিভ একষ্টিক মনিটৰিং কৰিব লগা হ'ল সেই সম্পৰ্কে দিছে The traditional visual surveys are ineffective for shy, ground-dwelling and camouflaged birds. So camouflage মানে কি হয় যি চকুত কি কৰিব পাৰে আমাৰ চকুক আমি যেটো চকমা দিয়া বুলি কওঁ মানে চকুত কি আহিব কি ধৰা নপৰে তেনেকুৱা ধৰণৰ চৰাইবোৰক আমি ভিজুৱেলি তাক সাৰ্ভে কৰাৰ কাৰণে আমাৰ কিছু অসুবিধা আৰু শাই যিবোৰ হয় যিবোৰ লাজুকী চৰাই হয় সেই চৰাইবোৰ যেহেতু পাতৰ তলত লুকাই থাকিব তাক আমি পটককে দেখা নাপাম তো একষ্টিক ৰেকৰ্ড ওয়াৰ প্লেসড ইন ট্ৰিজ ডিউৰিং দ্য ব্ৰিডিং সিজন মাৰ্চৰ পৰা মে'লৈকে কৰিছিলে এই এনেকুৱা কথাবোৰে সদায় পৰীক্ষাত আহে statement based on so recordings collected over 3 consecutive days and analyzed with software like birdnet etu monon rakhibo birdnet to etu hudi dibo pare porikhat 29 recording sites across Kaziranga were used to ebilak eta point porikhat ahi jay sita siti bird track focused on 10 rare or endangered species such as Bengal florican jitu critically endangered hoy Finch weaver straighted Babbler, black-breasted parrotbill, Indian grass bird. আৰু আউটকামত আমি কি পালো 43 grassland bird আমি তাত দেখিবলৈ পালো যৰ 3টা endangered আৰু 6টা vulnerable হয় The Kaziranga grassland bird census is pioneering initiative using sound-based monitoring to document bird populations, especially elusive and endangered species. গতিকে এই কথাখিনি আপোনালোকে অকমান মন কৰিব দ্বিতীয়টো খবৰো কাজিৰঙাৰ পৰা আছিল ইণ্ডিয়ান এক্সপ্ৰেছ আৰু আসাম ট্ৰিবিউন দুইখন বাতৰি কাকতে এই খবৰটো কভাৰ কৰিছিল যে টাইগাৰ পপুলেশ্যন কি হৈছে 148 টালে বৃদ্ধি পাইছে 2014 চনত আমি দেখা পাইছিলো 96 তাৰ পাছত 99 2022ত 104 আৰু এবাৰ আমি দেখিলো 148 টাইগাৰ্স হৈ গ'ল টোটাল 44 টাইগাৰ্স বাঢ়িছে দুটা বছৰত তো কাজিৰঙা নাও হেজ দ্য থাৰ্ড হাইয়েষ্ট টাইগাৰ ডেন্সিটি ইন দ্য ৱৰ্ল্ড 18.65 টাইগাৰ per 100 square kilometer ঠিক আছে প্ৰতি 100 স্কয়াৰ কিলোমিটাৰ এৰিয়াত কিমান থাকে 18টা টাইগাৰ আমি দেখিবলৈ পাওঁ সো প্ৰথমত কোন আহে কৰবেট টাইগাৰ ৰিজাৰ্ভ উত্তৰাখণ্ড আৰু বন্দিপুৰ টাইগাৰ ৰিজাৰ্ভ কৰ্ণাটকা তাৰ পাছতে নাম আহে কাৰ কাজিৰঙাৰ ডেন্স টাইগাৰ আমি দেখিবলৈ পাওঁ গতিকে এই কথাটো খুব বেছি গুৰুত্বপূৰ্ণ কেনেকৈ সাৰ্ভে কৰা হৈছিল সো ইয়াত 103 দিন সৰ্বমুঠ সাৰ্ভে কৰা হৈছিল 1307 স্কয়াৰ কিলোমিটাৰ এৰিয়া 293টা ক্যামেৰা ব্যৱহাৰ কৰিছিল আৰু 4011খন টাইগাৰৰ ফটো লোৱা হৈছিল হেব্ৰক পিছত আইডেন্টিফাই কৰা হৈছিল কৰি 83 মেল 55 ফিমেল আৰু 10 আনআইডেন্টিফাইড আছিল ঠিক আছে এই এনেকে কি কোৱা হৈছিল টাইগাৰ সমূহ পোৱা হৈছিল টাইগাৰ সম্পৰ্কে যেহেতু ইন্টাৰনেশনাল টাইগাৰ ডে ৰিসেন্টলি গৈছে গতিকে টাইগাৰ সম্পৰ্কে এটা এডিটৰিয়েলো আমি শেষলে দেখিবলৈ পাম আমি তাত টাইগাৰ সম্পৰ্কে আৰু বিতংভাৱে চাম ঠিক আছে Contributions to population rise. Kyo population badhile tiger. First time inclusion of the Bishwanath Wildlife Division. So oti hehotiage sarita
ৰেঞ্জ কাজিৰঙাত অন্তৰ্ভুক্ত কৰা হৈছে তাৰ ভিতৰত বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজনো কি কৰা হৈছে অন্তৰ্ভুক্ত কৰা হৈছে য'ত ২৭টা বাঘ টাইগাৰ পোৱা গৈছে গ্ৰোথ ইন ইষ্টাৰ্ণ আছাম ৱাইল্ড লাইফ ডিভিজন ফ্ৰম 104 পৰা 115টা টাইগাৰ আমি দেখিবলৈ পাইছোঁ নগাঁও ৱাইল্ড লাইফ ডিভিজনত কি আছে 6টা বাঘ আছে সেই 6টা বাঘ এতিয়াও আছে So conservation success কি হয় anti-poaching effort, habitat restoration, community-based conservation, creation of encroachment free zones and movement corridors. So why Kaziranga supports tiger well, tall grassland, swampy meadows, tropical moist forest, semi-evergreen forest. এইবোৰ অলপ জিওগ্ৰাফিৰ কথা এখিনিও আপোনালোকে মন কৰিব কিয় কাজিৰঙাই কিয় টাইগাৰ সাপোৰ্ট কৰে ongoing challenges habitat fragmentation human wildlife conflict সদায়তো থাকেই এগ্ৰিকালচাৰেল এক্সপানশ্যন আছে ইনফ্ৰাষ্ট্ৰাকচাৰ ক্লাইমেট চেঞ্জ এইবোৰৰ সম্পৰ্কে অলপমান কথাখিনি মন কৰি ল'ব আৰু লগতে আমি ইয়াত দেখা পাম যে উত্তৰ পূৰ্বাঞ্চলত ক'ত ক'ত আছে দাম্পা আছে মিজোৰামত এইখন টাইগাৰ ৰিজাৰ্ভ হয় বাক্সা আছে আমাৰ ৱেষ্ট বেংগলত মানস ওৰাং নামেৰি আৰু কাজিৰঙা এই চাৰিখন অসমৰ টাইগাৰ ৰিজাৰ্ভ কাজিৰঙা অকল নেশ্যনেল পাৰ্কে নহয় কাজিৰঙা এখন টাইগাৰ ৰিজাৰ্ভ তাক 2006 চনত কি কৰিছিলে টাইগাৰ ৰিজাৰ্ভ হিচাপে ডিক্লেয়াৰ কৰিছিলে লগতে প্ৰত্যেকটো অসমৰ পৰীক্ষাত আমি কাজিৰঙা সম্পৰ্কে সদায় এটা প্ৰশ্ন দেখিবলৈ পাওঁ গতিকে কাজিৰঙাৰ যিবোৰ কাৰেণ্ট এফেয়াৰ্স কাজিৰঙাৰ যিবোৰ ষ্টেটিক পৰ্চন এই কথাবোৰ সদায় আপোনালোকে ভালকে মন কৰিব অৰুণাচলত তিনিখন আছে এখন পাকে টাইগাৰ ৰিজাৰ্ভ নামেৰিৰ কাষতে আছে এখন কামলাং আৰু এখন হৈছে নামদফা টাইগাৰ ৰিজাৰ্ভ গতিকে এইখিনি কথা আপোনালোকে এবাৰ ভালকে মন কৰি ল'ব ইয়াৰ পাছত কল টু ৰিভাইভ ৰিষ্ট'ৰ মামা ভাগিনা আশ্ৰম এই কথাটো মই এটা কাৰণতে আনিলো কাৰণ অতি শেহতীয়াকৈ যোৱা সপ্তাহত আমি ৰাক্ষসিনী পাহাৰ সম্পৰ্কে চাইছিলোঁ ৰাক্ষসিনী পাহাৰ ক'ত আছে গোৱালপাৰাত আছে এই মামা ভাগিনা আশ্ৰমো ক'ত আছে গোৱালপাৰাতে আছে ঠিক আছে ইয়াৰ লগতে আমি চাইছিলোঁ টুক্ৰেশ্বৰী দেৱালয় আৰু শ্ৰী শ্ৰী সূৰ্য পাহাৰ এয়া সকলোবোৰ ক'ত আছে গোৱালপাৰাতে আছে আমি সেইটো কথা জানিলোঁ গতিকে এনেকুৱা ধৰণৰ প্ৰশ্ন যেহেতু সূৰ্য পাহাৰৰ কথা সকলোৱে জানে টুক্ৰেশ্বৰী দেৱালয় ৰাক্ষসিনী পাহাৰ আৰু লগতে মামা ভাগিনা আশ্ৰম এইবোৰৰ বিষয়ে কেতিয়াবা সোধাৰ এটা চান্স থাকে সেইকাৰণে মই বাতৰিটো যদিও সৰু বাতৰি আছিলে মই কভাৰ কৰি ল'লোঁ লগতে এটা কথা মন কৰিব এইখিনি ইমান বেছি গুৰুত্বপূৰ্ণ নহয় কিয় ৰিভাইভেল কৰা হৈছে কাৰণ তাত এনক্ৰচমেণ্ট হৈছে ঠিক আছে বেদখল হৈছে আৰু যেহেতু অতি শেহতীয়াকৈ যেহেতু ৰাক্ষসিনী পাহাৰৰ কথা আহিছে তাত ইভাকুৱেশ্যনৰ কথা আহিছে গতিকে এভিকশ্যন ড্ৰাইভৰ কথা আহিছে সেইবাবে এই মামা ভাগিনা আশ্ৰমৰ কথাও আহিছে গতিকে আপোনালোকে অকণমান এইটো কথা মন কৰি ল'ব এলভিছ আলহী হাজৰিকাৰ বাতৰিটোৰ আগতে আমি বুজিব লাগিব যে ইংলিছ চেনেল মানে কি চ' ইংলিছ চেনেল আমি সৰুৰে পৰা শুনি আছোঁ যে ইংলিছ চেনেল সাঁতুৰি পাৰ হৈছিলে তো এই গোটেইখন হৈছে আমাৰ ইউনাইটেড কিংডম তাৰে এই পাৰ্টটোক আমি কওঁ ইংলেণ্ড এইখিনিত কওঁ ৱেলছ এইফালে আছে স্কটলেণ্ড এইখিনি নৰ্দাৰ্ণ আয়াৰলেণ্ড আৰু এইখিনি হৈছে আয়াৰলেণ্ড আৰু এইখিনি গোটেইকে আইলছ বুলি কয় এই গোটেইখিনিক যেতিয়া আমি লগ লগাওঁ তাক ইউনাইটেড কিংডম বা UK বুলি কওঁ ঠিক আছে UK বা ইউনাইটেড কিংডম বুলি আমি কওঁ ঠিক আছে ইউনাইটেড কিংডম বা UK বুলি কওঁ এই UK আৰু ফ্ৰান্সৰ মাজত যিখিনি পাৰ্থক্য মানে যিখিনি ডিভাইড আছে ৱাটাৰ ডিভাইড বুলি নক'ব আচলতে এইখিনি সাগৰ আছে তাৰ মাজত দুটা আইলেণ্ড আছে এইখিনিতে এই অঞ্চলটোক আমি কি বুলি কওঁ ইংলিছ চেনেল বুলি কওঁ ফ্ৰান্স আৰু ইংলেণ্ডৰ মাজৰ যিখিনি সাগৰ অঞ্চল সেইখিনিক আমি ইংলিছ চেনেল বুলি কওঁ সেই ইংলিছ চেনেল পাৰ হৈছে কোনে এলভিছ আলী হাজৰিকা ঠিক আছে এলভিছ আলী হাজৰিকাই আগতেও কি কৰিছে এবাৰ তেওঁ এই ইংলিছ চেনেল সাঁতুৰি পাৰ হৈছে তেওঁ দ্বিতীয়বাৰৰ বাবে আকৌ ট্ৰাই কৰিছিলে দ্বিতীয়বাৰ তেওঁ সাঁতুৰি পাৰ হ'বলৈ সক্ষম হয় তো এলভিছ আলী হাজৰিকা হেজ এচিভড এ মেজৰ মাইলষ্টone বাই বিকামিং দ্য ফাৰ্ষ্ট আছামিজ individual to successfully swim the English Channel twice as reported on July 30 ঠিক আছে background former national swimming champion known for consistency bringing pride to Assam and India celebrated for his resilience endurance and achievement in open water swimming এয়া হৈছে open water swimming ঠিক আছে এনে আমি সাঁতুৰিলে ক'ত সাঁতুৰ সুইমিং পুলত মানুহে সাঁতুৰে কম্পিটিশনবোৰ তাতে হয় আৰু এয়া হৈছে কি open water swimming তেওঁ 1:30 AM ষ্টাৰ্ট কৰিছিলে আৰু কমপ্লিট কৰিবলৈ তেওঁ 13 ঘণ্টা সময় লাগিছিলে 13 ঘণ্টা সময় তেওঁ একেৰাহে সাঁতুৰি কি কৰিছিলে ইংলিছ চেনেল সাঁতুৰি পাৰ হ'বলৈ সক্ষম হৈছিলে গতিকে খুবেই এটা গৌৰৱৰ খবৰ আমাৰ বাবে ইংলিছ চেনেলটো কি হয় এটো আপোনালোকে মনত ৰাখিব ইয়াৰ পাছত আমি
প্ৰথমতে যেহেতু কৈ আহিছিলো আসাম কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহৰ বিষয়ে গতিকে সেই সম্পৰ্কে কিনো গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছিলে এবাৰ আসাম কেবিনেটৰ হেতু আমি চাম তো এক্সপানশন অফ জীৱন অনুপ্ৰেৰণা স্কিম যি জীৱন অনুপ্ৰেৰণা স্কিম সেয়া এতিয়া 2021 চনৰ পৰা যিসকলে PhD এডমিশন লৈছিলে ৰিসাৰ্চ স্কলাৰ হিচাপে তেওঁলোককো কি দিয়া হ'ব যে 1 এপ্ৰিল 2021 পাছত যি এডমিশন লৈছিলে তেওঁলোককো কি দিয়া হ'ব ইয়াৰ অন্তৰ্ভুক্ত কৰা হ'ব দিব্যাংগ সকলকো ইয়াৰ কি কৰা হ'ব অন্তৰ্ভুক্ত কৰা হ'ব 10,000 ৰিসাৰ্চ স্কলাৰ ইয়াৰ জৰিয়তে কি হ'ব উপকৃত হ'ব সো ল্যান্ড ৰিলেটেড ডিসিশন আন্ডাৰ মিশন বসুন্ধৰা 3.0 conversion of 299 proposal from annual patta to periodic patta in 8 district তো এইবোৰ অলপমান মিশন বসুন্ধৰা 3.0 সম্পৰ্কেও কি কৰা হৈছে চৰকাৰে কিছুমান সিদ্ধান্ত লৈছে তাতকৈ গুৰুত্বপূৰ্ণ হৈছে লিডাৰ টেকনলজি লাইট ডিটেকশন এণ্ড ৰেঞ্জিং ঠিক আছে সেই সম্পৰ্কে কি হয় মই ইয়াত দি দিছো ইয়াৰে লিডাৰ সম্পৰ্কে দিয়া হৈছে এটা বাতৰি গুৱাহাটী আৰু সোনাল নামৰ ঠাইখনত লিডাৰ টেকনলজিৰ জৰিয়তে কি কৰা হ'ব সাৰ্ভে কৰা হ'ব তো লিডাৰ মানে কি হয় ইজ এ ৰিমোট সেন্সিং টেকনলজি that uses laser pulses and measure distances and create high resolution maps of the earth's surface. It is especially useful in topographic mapping, urban planning, forest survey. ঠিক আছে গুটেইখিনি ইয়াৰ সম্পৰ্কে দিয়া আছে তো ইয়াতে কি কৰা হ'ব এটা লেজাৰ পঠোৱা হ'ব কোড পঠোৱা হ'ব এটা অবজেক্টলে হি আহি যেতিয়া স্ট্ৰাইক কৰিব ৰিফ্লেক্টেড লাইটটো ইফালে গুচি যাব হেতু কোড যাব স্ক্যানাৰত যাব তাৰ পাছত ইয়াতে কি কৰা হ'ব তাক এনালাইসিস কৰা হ'ব জিপিএছৰ জৰিয়তে তো এই টেকনলজিটোকে কি কোৱা হয় লিডাৰ টেকনলজি কোৱা হয় তাৰ জৰিয়তে ডিসটেন্স মেজাৰ কৰা হ'ব বস্তু এটাৰ আকৃতি কিমান হয় এই গুটেইবোৰ কথা মেজাৰ কৰা হ'ব 8 সেপ্টেম্বৰ তাৰিখে অসমলে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেৱ আহিব আৰু 8 সেপ্টেম্বৰ কিয় বিশেষ তাৰ মেইন কাৰণটো হৈছে ইনঅগ্ৰেশন অফ বাৰ্থ সেন্টিনাৰী সেলিব্ৰেশন অফ ডক্টৰ ভূপেন হাজৰিকা ঠিক আছে দ্য ইভেন্ট উইল বি হেল্ড এট শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ তাৰ লগতে তেওঁ সেকেন্ড জেনাৰেশন বায়ো ৰিফাইনাৰী প্লান্ট নুমলীগড় তাক উদ্বোধন কৰিব ঠিক আছে 4,200 কোটি টকা ব্যয় কৰি ইয়াক নিৰ্মাণ কৰা হৈছে গুৱাহাটীৰ ৰিং ৰোড প্ৰজেক্ট তেওঁ ইনগ্ৰেট কৰিব কুৰুৱা নাৰেংগী ব্ৰিজখন ইনগ্ৰেট কৰিব ফাউণ্ডেশ্যন ষ্টোন ফৰ মঙ্গলদৈ মেডিকেল কলেজ এণ্ড হস্পিটেল এই কথাখিনি অকমান মন কৰি ল'ব তাৰ লগতে অৰুণোদয় 3.0 এই সম্পৰ্কেও এই বাতৰিটোত প্ৰকাশ পাইছিলে যে 17 সেপ্টেম্বৰ যিদিনাখন নৰেন্দ্ৰ মোদীৰ বাৰ্থডে সেইদিনাখনৰ পৰা অৰুণোদয় 3.0 আৰম্ভ কৰা হ'ব অৰুণোদয় প্লাস এটা পাইলট স্কিম হয় কেতিয়াবা আহি যাব পাৰে অৰুণোদয় প্লাস কি হয় তো ইয়াৰ জৰিয়তে 250 টকা সাবসিডি দিয়া হ'ব কিহৰ কাৰণে এলপিজি সিলিন্ডাৰৰ কাৰণে নিযুত মইনা স্কিম কি কৰা হ'ব এতিয়া অসমৰ আন দুখন সেন্ট্ৰেল যি ইউনিভাৰ্সিটি যেনে তেজপুৰ ইউনিভাৰ্সিটি আৰু অসম ইউনিভাৰ্সিটি তাৰ যিসকল ছাত্ৰী আছে সেই ছাত্ৰীসকলকো বৰ্তমান সাঙুৰি লোৱা হ'ব লগতে সেলফ ফাইনেন্সিং কোৰ্সৰ ছাত্ৰী-ছাত্ৰীসকলকো মানে ছাত্ৰ নহয় ছাত্ৰীসকলকো কি কৰা হ'ব ইয়াৰ অন্তৰ্ভুক্ত কৰা হ'ব গতিকে এটো নিযুত মইনা স্কিম বৰ্তমান এক্সপান্ড কৰা হৈছে এই কথাখিনি অকমান মন কৰি ল'ব সকলোৱে ঠিক আছে আন এটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ পৰা যে 188 কোটি টকা ব্যয় সাপেক্ষে ডিব্ৰুগড়ত নিৰ্মাণ কৰা হ'ব মেৰিটাইম স্কিলছ হাব খুব গুৰুত্বপূৰ্ণ এটা ভাল খবৰ ডিব্ৰুগড়বাসীৰ বাবে লগতে অসমবাসীৰ বাবেও তো প্ৰজেক্টৰ ওভাৰভিউ কি হয় ৰিজিয়নেল সেন্টাৰ অফ এক্সেলেন্স RCOE এই যেটো হাব সেই হাবটোৰ নাম হৈছে RCOE লোকেশন কোড ডিব্ৰুগড় কিমান টকা খৰচ কৰিছে ইউনিয়ন মিনিষ্টাৰ অফ পোৰ্টছ শিপিং এণ্ড ৱাটাৰৱেজ কোন হয় সৰ্বানন্দ সোণোৱাল কমপ্লিশন টাৰ্গেট উইদিন 19 মান্থস অফ কমেন্সমেন্ট 19 মাহৰ ভিতৰত ইয়াক সম্পূৰ্ণ কৰা হ'ব অবজেক্টিভ কি হয় ক্ৰিয়েট এ স্কিল মেৰিটাইম ৱৰ্কফোৰ্স provides hands-on training in smart navigation system marine engineering ঠিক আছে logistics inland waterway operation maritime safety industry recognized certification ঠিক আছে এই গুটেইখিনি ইয়াৰ দ্বাৰা কি কৰা হ'ব সংযোগ কৰা হ'ব ইয়াৰ দ্বাৰা সামৰি লোৱা হ'ব লগতে পাৰ্ট অফ ইণ্ডিয়াছ মেৰিটাইম ভিজন 2047 যি মেৰিটাইম অমৃতকাল 2047 কথা কোৱা হৈছে যেতিয়া আমাৰ স্বাধীনতাৰ 100 বছৰ সম্পূৰ্ণ হ'ব ঠিক আছে তো সেই সম্পৰ্কে ইয়াত কোৱা হৈছে তাৰে এটা পাৰ্ট বুলি মিনিষ্ট্ৰি অফ পোৰ্টছ এণ্ড শিপিং ৱাটাৰৱেজ ইউনিয়ন মিনিষ্টাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ঘোষণা কৰিছে গতিকে এটা খুব ভাল খবৰ খুব গুৰুত্বপূৰ্ণ খবৰ এটো কথা পৰীক্ষাত অহাৰ সম্ভাৱনা আছে সো আমি অকমান চাই লওঁ মেৰিটাইম সিটিজৰ লগত কি কৰিব লক্ষদ্বীপ আন্দামান এণ্ড নিকোবৰ গুজৰাট
এইবিলাকৰ সৈতে কানেকশ্যন কৰাৰ চেষ্টা কৰা হ'ব কাক RCOE ডিব্ৰুগড় অৰ্থাৎ ৰিজনেল চেণ্টাৰ অফ এক্সেলেঞ্চ ডিব্ৰুগড় ঠিক আছে The cities will include ship and seaplane repair zones, ecotourism, bunkering terminal, free trade zone. ঠিক আছে এইখিনি কৰা হ'ব এই কথাখিনি আপোনালোকে এবাৰ মন কৰিব লগতে মই ইয়াত দেখাই দিছো বৰ্তমান যি অসমৰ মানে ভাৰতবৰ্ষৰ যি 13টা অপাৰেশনাল ৱাটাৰৱেজ বৰ্তমান সময়ত আছে নেশনেল ৱাটাৰৱে 1 যিটো আটাইতকৈ লংগেষ্ট হয় আৰু নেশনেল ৱাটাৰৱেজ 2 ব্ৰহ্মপুত্ৰ যিটো সেকেন্ড লেংগুৱেজ হয় সো এই দুটা লগতে 97 এটা আছে সুন্দৰবন ৱাটাৰৱেজ এই তেনেকৈ যিকেইটা আমাৰ 13টা টোটেল বৰ্তমান চলি আছে ৱাটাৰৱেজ সেই ৱাটাৰৱেজ কেইটা আপোনালোকে এবাৰ মন কৰিব ৰিভাইভেল কৰা হৈছে আৰু আহি থকা সপ্তাহটোত এটা বাতৰি আমি লৈ আহিম হেতুত NW 57 সম্পৰ্কে আমি আলোচনা কৰিম যিটো আছে কোট কপিলি ৰিভাৰত আছে ঠিক আছে আমাৰ অসমৰ কপিলি ৰিভাৰত থকা নেশনেল ৱাটাৰৱে 57 সম্পৰ্কে আলোচনা কৰিম ঠিক আছে আহি থকা সপ্তাহৰ কাৰেণ্ট এফেয়াৰ্ছত গভৰ্ণৰ প্ৰেজেন্স এক্সেলেন্স এৱাৰ্ডছ ঠিক আছে গভৰ্ণৰ কি কৰিলে এটা এক্সেলেন্স এৱাৰ্ড অতি শেহতীয়াকৈ দিলে লক্ষ্মণ প্ৰসাদ আচাৰ্যদেৱে 30 জুলাই 2025 তাৰিখে ৰাজভৱনত তো ইয়াৰ আমি বিতংকে কিনো আছিলে আমি চাব লাগিব আৰু শেহতীয়াকৈ আমি গম পাওঁ তেওঁ কেইবাখনো স্কিম লৈ আহিছিলে লগতে এই বাতৰি এই যিকেইটা বঁটা আছিলে সায়েন্স এণ্ড ইঞ্জিনিয়াৰিং মেডিচিন এনভাইৰনমেণ্টত দিছিলে পাপন দাসক সোশ্যাল ৱৰ্ক এণ্ড পাব্লিক এফেয়াৰ্ছক দিছিলে অমৰ উপাধ্যায় দেৱক লিটাৰেচাৰ এণ্ড এডুকেশ্যন নগেন ঠাকুৰ আৰ্ট এণ্ড কালচাৰ উমানন্দ এইটো নামটো অকণমান ভুল হৈ থাকিলে উমানন্দ দুৱৰা ট্ৰেড এণ্ড ইণ্ডাষ্ট্ৰী অবিনাশ হাজৰিকা স্পৰ্টছত আছিলে দেৱাশিষ ৰয় এই কথাখিনি আপোনালোকে এবাৰ মন কৰি ল'ব ইয়াৰ পাছত আমি দেখা পাম ভাৰতবৰ্ষৰ যিবোৰ ৰাষ্ট্ৰীয় খবৰ সেইবোৰ প্ৰথমতে আছিলে দিব্যা দেশমুখ ৰুলছ চেছ ৱৰ্ল্ড তেওঁ অতি শেহতীয়াকৈ FIDE ওমেন্স ৱৰ্ল্ড কাপ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হয় আৰু তেওঁ কাক বিট কৰিছিলে তেওঁ কৰিছিলে কনেৰো হাম্পি তেওঁক 1.5 0.5ত তেওঁ কি কৰিছিলে টাই ব্ৰেকাৰত কি কৰিছে তেওঁ জিকিবলৈ সক্ষম হৈছিলে কনেৰো হাম্পিও কি হয় ভাৰতবৰ্ষৰে এগৰাকী চেছ প্লেয়াৰ হয় ফাইনেল হেল্ড ইন বাটুমি জৰ্জিয়াত হৈছিলে ঠিক আছে তো এজ এণ্ড এচিভমেণ্ট তেওঁৰ বয়স মাত্ৰ 19 বছৰ 4th ইণ্ডিয়ান ওমেন গ্ৰেণ্ড মাষ্টাৰ এণ্ড ইণ্ডিয়াছ 88th গ্ৰেণ্ড মাষ্টাৰ অভাৰঅল এই কথাটো অলপমান মন কৰিব Saturday's game strong start by Hampi equalized গতিকে এইখিনি খেল কেনেকৈ কি হৈছিলে সেই সম্পৰ্কে দিয়া আছিলে আৰু Hampi was world's number 5 in classical chess and 2-time world rapid champion ঠিক আছে কনেৰু হাম্পি যিও কৰ হয় ভাৰতবৰ্ষৰে এগৰাকী চেছ প্লেয়াৰ হয় previous achievement world junior championship India's gold medal at the 2024 chess olympiad budapest ঠিক আছে এই কথাখিনি অকমান মন কৰিব ইয়াৰ আটাইতকৈ মোৰ গুৰুত্বপূৰ্ণ যেন লাগে এই ৱৰ্ল্ড কাপটোৰ নামটো লগতে কনেৰো হাম্পি যেহেতু নামটো ভাৰতীয় যেন নালাগে গতিকে তাৰ ওপৰত প্ৰশ্ন আহিব পৰাৰ সম্ভাৱনা থাকে এটা সৰু খবৰ পেহেলগাম টেৰৰ এটেকৰ পাছত আমি সিন্দুৰ অপাৰেশ্যন সিন্দুৰ দেখিবলৈ পাইছিলোঁ তো অপাৰেশ্যন সিন্দুৰৰ কি লিখিছে অপাৰেশ্যন সিন্দুৰ কিল টেৰৰিষ্ট বছেছ ঠিক আছে অপাৰেশ্যন মহাদেৱ কিল টেৰৰিষ্ট গতিকে এইটো যিটো অপাৰেশ্যন মহাদেৱ হয় সেইটো সম্পৰ্কে শেহতীয়াকৈ পাৰ্লিয়ামেণ্টত গৃহমন্ত্ৰী অমিত শ্বাহ দেৱে আলোচনা কৰিছিলে আৰু যিটো অপাৰেশ্যন মহাদেৱ হয় সেই মহাদেৱৰ জৰিয়তে কি কৰিছিলে পেহেলগাম টেৰৰ এটেকত যিকেইজন টেৰৰিষ্টে এটেক কৰিছিলে সেই গোটেই কেইজনক কি কৰা হ'ল তেওঁলোকক হত্যা কৰা হ'ল অপাৰেশ্যন মহাদেৱৰ জৰিয়তে গতিকে অপাৰেশ্যন ডিটেইলছ ইয়াত দিছে ক'ত হৈছিলে মহাদেৱ পিকত হৈছিলে সেইকাৰণে নামটো চাগে মহাদেৱ দিলে অপাৰেশ্যন মহাদেৱ তো সেইকাৰণে ইয়াত কৈছে যে টেৰৰিষ্টৰ যি বছ আছিলে সেই বছবোৰক কোনে মাৰিলে অপাৰেশ্যন সিন্দুৰৰ জৰিয়তে মাৰা হ'ল আৰু টেৰৰিষ্ট কেইজনক মাৰা হ'ল অপাৰেশ্যন মহাদেৱৰ জৰিয়তে এটা গুৰুত্বপূৰ্ণ খবৰ নিসাৰ নাসা ইজৰো সিনথেটিক এপাৰেচাৰ ৰাডাৰ স্যাটেলাইট নিসাৰ স্যাটেলাইট ঠিক আছে এইটো কথা অলপমান চাব মই নেক্সট পেজত আৰু অলপ হয়তো থাকিব পাৰে ভালকে ইয়েস আৰু ভালকে মই বুজাই দিছো যি নহওক ইয়াত আমি চাই লওঁ যে 30 জুলাই তাৰিখে নিসাৰ স্যাটেলাইট লঞ্চ কৰা হ'ল শ্ৰীহৰিকোটাৰ পৰা marks the first ever ইজৰো নাসা স্যাটেলাইট মিশন ইজৰো আৰু নাসাই একেলগে কি কৰিছে এইটো প্ৰথম এটা স্যাটেলাইট লঞ্চ কৰিছে তো এইটো কি কৰা হ'ব সান সিনক্ৰোনাছ পোলাৰ অৰবিটত স্থাপন কৰা হৈছে
took nearly 2 decades of joint collaboration between the Indian Space Research Organization and NASA. ISRO chairman S. Somnath hailed it as a historic success. ঠিক আছে সো এই যে নিসাৰ আছে তাৰ ফুল ফৰ্মটো আপোনালোকে এবাৰ মনত ৰাখিব ভালকে চাই ল'ব তো most powerful earth observation satellite ever built features 2 synthetic aperture radar দুটা radar থাকিব তাতে operating in L band to হৈছে NASA আৰু S band হৈছে ISRO ঠিক আছে a 12-meter radar antenna reflector deployed solar arrays for power generation instruments capable of 12-day revisits recycle providing global earth coverage গতিকে তো নিসাৰ স্যাটেলাইটৰ বিষয়ে অলপমান টেকনিক্যালিটিজৰ কথা দিয়া হৈছে গোটেইখিনি আপোনালোকে চাই ল'ব আসাম ট্ৰিবিউন আৰু ইণ্ডিয়ান এক্সপ্ৰেছ দুইটাতে আমি দেখিবলৈ পাইছিলোঁ ইয়াৰ অবজেক্টিভ কি হয় ল্যান্ড এণ্ড সি চেঞ্জেছ যে আমাৰ মাটি আৰু সাগৰত যিবোৰ সলনি হৈ আছে সেই সম্পৰ্কে ইয়াত আলোচনা ইয়াৰ দ্বাৰা কি কৰা হ'ব মনিটৰ কৰা হ'ব crop yields and carbon stocks helping track climate change and natural disaster will help create global maps of earth surface changes especially beneficial for agriculture disaster management and environmental research এই গুটেইখিনি আপোনালোকে এবাৰ চাই ল'ব তো এটো ইন্ডো ইউএস এটা কোলাবোৰেচন হয় ঠিক আছে দেখি দিয়া হৈছে আৰু নিসাৰ কি হয় সেই সম্পৰ্কে ইয়াত অলপমান দিয়া হৈছে যে ইজ এ ল্যান্ডমাৰ্ক ইন্ডো ইউএস স্পেস মিশন that strengthens India's role as a leading space-faring nation. Beyond its technical excellence, it advances climate research, disaster response, agriculture, and global space cooperation. এগুটেইখিনি এবাৰ চাই ল'ব মোৰ লাগিছে মই এইভাবে কৈছো যে এই সপ্তাহটোৰ যিখিনি খবৰ আছিল সেই খবৰখিনি সঁচাকৈ বৰ গুৰুত্বপূৰ্ণ খবৰ আমি অসমৰ প্ৰেক্ষাপটতে চাওঁ বা আমি ৰাষ্ট্ৰীয় প্ৰেক্ষাপটতে চাওঁ গতিকে আগন্তুক পৰীক্ষাসমূহত আজিৰ ক্লাছটোৰ পৰা প্ৰশ্ন অহাৰ খুবেই সম্ভাৱনা আছে ইয়াৰ পাছৰ যিটো খবৰ বাতৰি আছিলে ইণ্ডিয়ান এক্সপ্ৰেছ কাকতৰ পৰা অনা হৈছে ভাৰতবৰ্ষ যেতিয়া স্বাধীন হয় ভাৰতবৰ্ষত তেতিয়া ঠিক এনেকে কেইবাটাও ভাগত ভাৰতবৰ্ষৰ ৰাজ্যসমূহক ভাগ কৰা হৈছিল মানে মূলতঃ 4টা ভাগত ভাগ কৰা হৈছিল 4 categories of states A B C D ঠিক আছে A states B states C states D states এতিয়া প্ৰশ্ন আহিব কিয়নো A B C D কৰা হল বা কিয় কৰিব লগা হল হে আমি নেক্সট স্লাইডত ধুনিয়াকে বৰ্ণনা কৰি থৈছো যে A পাৰ্টত কি আছে B কি আছে C কি আছে D কি আছে ঠিক আছে কিন্তু যেতিয়া এই ৰাজ্যসমূহ ভাগ বতৰা কৰা হল এই 4টা ভাগত তাৰ পিছত ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা যাতে আমি আমাৰ ভাষাটোলে চাই আমাৰ সংস্কৃতিলে চাই আমি যাতে কিছুমান ৰাজ্য গঠন কৰিব পাৰো সেই কথাটো বিশেষকৈ ভাৰতবৰ্ষৰ জনগণই কি কৰিলে বিচাৰিলে যেনে নাগালেণ্ডত নাগালিমৰ কথা কৈ থাকে আমাৰ অসমতো কি থাকে বড়োলেণ্ড আছে বিটিআৰ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন বিটিআৰ আছে ঠিক তেনেকৈ একে ভাষা কোৱা একে সংস্কৃতি ফলো কৰা মানুহখিনি একেলগে এখন ৰাজ্য স্থাপন কৰিলে চাগে ভাল হ'ব সেই কথাটো ভাৰতবৰ্ষৰ বিভিন্ন মানুহে ভাবিছিলে বা বিভিন্ন ঠাইৰ পৰা তাৰ ডিমান্ড আহিবলৈ লৈছিলে তেতিয়া 1948 চনত কি কৰিছিলে ধাৰ কমিশন আহিছিলে এছকে ধাৰৰ চেয়াৰম্যানশিপত আৰু ৰিকমেন্ড কৰিছিলে the reorganization of states on the basis of administrative convenience rather than linguistic factor তো কৈছিলে কি ল্যাঙ্গুৱেজৰ ওপৰত ভিত্তি কৰি আমি ৰাজ্যসমূহ ভাগ কৰাতকে আমি তাক এডমিনিষ্ট্ৰেটিভ কনভেনিয়েন্স মতে আমি ভাগ কৰিব লাগিব ঠিক আছে তো এই কথাটো এছকে ধাৰ কমিশনে কৈছিলে তাৰ পাছত জেভিপি কমিটি আহিছিলে অৰ্থাৎ জেভিপি মানে হৈছে জৱাহৰলাল নেহৰু বল্লভভাই পেটেল আৰু পট্টাভি সীতাৰামাইয়া এটা আইটো ক্যাপিটেল হৈ থাকি গল সীতাৰামাইয়া যি নহওক জেভিপি কমিটিও কি কৈছিলে ফৰ্মেলি ৰিজেক্টেড ল্যাঙ্গুৱেজ এজ দা বেচিছ ফৰ ৰিঅৰ্গেনাইজেশ্যন অফ ষ্টেটছ তো এই দুইখন কমিটিয়েটো কি ক'লে যে আমি কোনো কাৰণত ল্যাঙ্গুৱেজৰ ওপৰত নিৰ্ভৰ কৰি আমি ৰাজ্য এখন ঘোষণা কৰিব নোৱাৰো কিন্তু পট্টি শ্ৰীৰামুল্লু নামৰ এজন কংগ্ৰেছী নেতাই তেওঁ কৰিছিলে অন্ধ্ৰপ্ৰদেশ বৰ্তমানৰ অন্ধ্ৰপ্ৰদেশৰ আছিলে 56 দিনৰ বাবে তেওঁ হাংগাৰ ষ্ট্ৰাইক কৰিলে অমৰণ অনশন কৰিলে আৰু অমৰণ অনশন কৰাৰ পাছত Government of India was forced to create the first linguistic state. যেতিয়া এজন মানুহ মৰি গল অমৰণ অনশন কৰি তেতিয়া কি হল সৰকাৰ বাধ্য হল এখন লিঙ্গুইষ্টিক ষ্টেট দিবলৈ সেইখনৰ নাম হয় কি অন্ধ্ৰপ্ৰদেশ কেতিয়াবা কৰবাত আহিব পাৰে পৰীক্ষাত যে 1953 চনৰ প্ৰথম অক্টোবৰত অন্ধ্ৰপ্ৰদেশ ৰাজ্যখন স্থাপন কৰা হৈছিল অন দা বেচিছ অফ
লেংগুৱেজ ঠিক আছে এতিয়া চাওক আপোনালোকৰ ঘৰত যদি তিনিজন ল'ৰা ছোৱালী থাকে তিনিওজনে যদি একেটা বস্তুকে বিচাৰি থাকে আৰু এজনক আপোনালোকে দি দিয়ে তে বাকী দুজনেতো কেতিয়াও সোধাই নেৰিব গতিকে সেই কথাটোৱে হ'ল ভাৰতবৰ্ষৰ লগত আৰু লাহে লাহে ডিমাণ্ডবোৰ বাঢ়িবলৈ ধৰিলে ওকে তাৰ আগতে আমি চাই লওঁ পাৰ্ট এ পাৰ্ট বি পাৰ্ট চি আৰু পাৰ্ট ডিত কোনসমূহ ৰাজ্য ৰখা হৈছিলে পাৰ্ট ডিত আছিলে ইউনিয়ন টেৰিটৰিজ পাৰ্ট চিত আছিলে চিফ কমিশ্যনাৰ্ছ প্ৰভিন্স যেনে দিল্লী ঠিক আছে ভোপাল আজমেৰ এইবোৰ পাৰ্ট বিত ৰখা হৈছিলে প্ৰিন্সলি ষ্টেটছ হায়দৰাবাদ ঠিক আছে তাৰ লগতে জুনাগড় এনেকুৱা ঠাইবোৰ ৰখা হৈছিলে পাৰ্ট এত আছিলে ব্ৰিটিছ প্ৰভিন্সেছ যেনে আছাম ঠিক আছে আছাম ৱেষ্ট বেংগল এইবোৰ কি কৰা হৈছিলে ৰখা হৈছিলে ওকে তাৰ পাছত কি হ'ল 1953 চনত ফজল আলী কমিশ্যন হ'ল যাক আমি SRC বুলিও কওঁ অৰ্থাৎ ষ্টেট ৰিঅৰ্গেনাইজেশ্যন কমিশ্যন ঠিক আছে সেইখন কি হ'ল ক্ৰিয়েশ্যন হ'ল দিছ কমিশ্যন ৰিকমেণ্ডেড ডেট states cannot be created on the basis of language sorry etu cannot nohoy can be created on the basis of language ঠিক আছে etu cannot to আপোনালোকে not to আতৰাই দিব যে কি হয় ৰাজ্যসমূহ কি কৰিব পাৰো আমি ল্যাঙ্গুৱেজৰ বেসিছত আমি সৃষ্টি কৰিব পাৰো কিন্তু কি কৰিলে ওয়ান ল্যাঙ্গুৱেজ ওয়ান ষ্টেট থিওৰিটো তেওঁ কি কৰিলে ৰিজেক্ট কৰিলে ফজল আলী কমিশ্যনে অৰ্থাৎ এখন ৰাজ্যত কেৱল এটা ভাষা কোৱা মানুহে থাকিব হেতু হলে মানে ভাৰতবৰ্ষৰ কি হ'ব বৈচিত্ৰ্যৰ মাজত ঐক্য যেটো কথাৰ বাবে আমি গৌৰৱ কৰো হেতু নাথাকিব তো সেই কাৰণে ওয়ান ল্যাঙ্গুৱেজ ওয়ান ষ্টেট থিওৰিটো তেওঁলোকে ৰিজেক্ট কৰিলে suggested abolition of fourfold state and creation of 16 states and 3 UTs তো এইবিলাক মাজৰ দুটা কি কৰিলে এবলিশ কৰিব দিলে ইউকল ইউনিয়ন টেৰিটৰিজ আৰু ষ্টেটছ ৰাখিবলৈ তেওঁলোকে ফজল আলী কমিশ্যনে কি কৰিলে ৰিকমেণ্ড কৰিলে তাৰ পাছত কি আহিলে 1956 চনৰ যি ষ্টেটছ ৰিঅৰ্গেনাইজেশ্যন এক্ট আহিলে সপ্তম সংবিধান সংশোধনী আইন কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে কি কৰা হ'ল 14খন ষ্টেট আৰু 6খন ইউটি সৃষ্টি কৰা হ'ল ইউনিয়ন টেৰিটৰি সৃষ্টি কৰা হ'ল আৰু ইয়াৰ জৰিয়তে অসম লগতে উত্তৰ পূৰ্বাঞ্চলৰ লগতে সমগ্ৰ ভাৰতবৰ্ষত কেতিয়া কোট কোনখন ৰাজ্য স্থাপন হৈছিল হেবোৰ দিয়া হৈছে চাওক মণিপুৰ 1972 মেঘালয় 1972 মিজোৰাম 1987 ত্ৰিপুৰা 72 নাগালেণ্ড 63 অৰুণাচল 87 ঠিক আছে এনেকৈ গুটেইবোৰ দিয়া হৈছে ইয়াতে এইখিনি আপোনালোকে এবাৰ মন কৰি ল'ব দেই Before the Supreme Court questions over the age gap in surrogacy law. আপোনালোকে চাগে এখন সিনেমা আছিলে মিমি বুলি এখন সিনেমা আছিলে চাগে কৃতি সাননৰ এবাৰ চাবচোন মিমিখনে হ'ব লাগে তাত কি কোৱা হয় যে সাৰোগেসিত কি কৰা হয় এজন পুৰুষ আৰু এগৰাকী মহিলা তেওঁলোকৰ দেহৰ পৰা কুহ লৈ ঠিক আছে যি জনন কুহ থাকে যাক আমি ওভাম এণ্ড স্পাৰ্ম বুলি কওঁ তাক লৈ কি কৰা হয় এটা জাইগোটৰ সৃষ্টি কৰা হয় ঠিক আছে জাইগোট যুজন কোষ বুলি কোৱা হয় সেই জাইগোটটো কি কৰা হয় অন্য এগৰাকী নাৰীৰ দেহত স্থাপন কৰা হয় অন্য এগৰাকী নাৰীৰ গৰ্ভত কি কৰা হয় স্থাপন কৰা হয় আৰু তাৰ ফলত কি হয় সেই এই দুজন পুৰুষ আৰু মহিলাৰ হৈ অন্য এগৰাকী নাৰীয়ে কি কৰে এটি সন্তানৰ জন্ম দিয়ে তাক আমি কি বুলি কওঁ সাৰোগেসি বুলি কওঁ ঠিক আছে হয়তো আপোনালোকে বুজিছে আৰু যি সকলেতো জানে তেওঁলোকে খুব ভালকে জানিবই আৰু এইখন সিনেমা আপোনালোকে চাব পাৰে মিমি বুলি যিখন সিনেমা আছে সাৰোগেসিৰ ওপৰত তো এই সাৰোগেসি যেহেতু চলি আছিলে সেই সাৰোগেসিক চৰকাৰে অলপমান নিয়ন্ত্ৰণ কৰিবৰ বাবে সাৰোগেসি ৰেগুলেশ্যন এক্ট 2021 আৰু এছিষ্টেড ৰিপ্ৰডাক্টিভ টেকনলজি ৰেগুলেশ্যন এক্ট ART 2021 এই দুখন আইন লৈ আহিছিলে চাওক কি হয় কমাৰ্শিয়াল সাৰোগেসিৰ চান্সেস থাকে যেহেতু নিবনুৱা সমস্যা যথেষ্ট বেছি সেইবাবে কোনোবাই হয়তো আন কাৰোবাৰ হৈ এটি সন্তান গৰ্ভত ধাৰণ কৰিবলৈ বিচাৰিব পাৰে তাৰ বিনিময়ত বহুতো টকা তেওঁ পাব পাৰে গতিকে সেই কমাৰ্শিয়াল সাৰোগেসি যাতে নহয় অকল আল্ট্ৰুইষ্টিক সাৰোগেসি যাতে হয় সেই কথাটোৰ ওপৰত গুৰুত্ব দি চৰকাৰে দুখন আইন লৈ আহিছিলে আৰু সেই আইন দুখন কি কৰা হৈছিলে যে মেৰিড ওমেন কি হ'ব লাগিব 23 পৰা 50 বছৰৰ ভিতৰত হ'ব লাগিব আৰু মেৰিড মেন কি হ'ব লাগিব 60 to 55 অৰ্থাৎ সাৰোগেসিত আহিবৰ বাবে তাতকে তলৰ হলে মানে আমাৰ কি হ'ব 18 আৰু 21 বছৰ যি আমাৰ নিয়ম আছে হেতু ভংগ কৰা হ'ব সেইকাৰণে 23 আৰু 26 কৰি দিছিলে সিঙ্গল ওমেন উইডোজ ডিভোৰ্সেস অনলি তেওঁলোকে কি কৰিব পাৰে যে তেওঁলোকে যদি সাৰোগেসি কৰে তেতিয়া হলে 35 পৰা 45 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব গতিকে এইখিনি
সাধাৰণতে এই দুইখন আইনৰ জৰিয়তে কম্বাইন ইফেক্টত এইখিনি নিয়ম ইয়াতে আছিলে এতিয়া যিসকল মানুহে আগৰ পৰা সাৰোগেসি প্লেনিং কৰিছিলে আৰু তাৰ পাছত এই যি আইন দুখন আহিলে তাৰ পাছত তেওঁলোকে তাৰ সাৰোগেসি এপ্লাই কৰিব পৰা নোৱাৰা হ'ল সেই মানুহসকলে কি কৰিছিলে আৰ্গুমেন্ট কৰিছিলে পেটিশন ফাইল কৰিছিলে তো সেই পেটিশন যেতিয়া তেওঁলোকে ফাইল কৰিলে সেই পেটিশনৰ জৰিয়তে কি কৰিছে তেওঁলোকে কৈছে যে ইয়াৰ জৰিয়তে ৰাইট টু ইকুৱেলিটি আৰু ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি ভংগ কৰিছে বুলি তেওঁলোকে কোৰ্টত এপিল কৰিছে কোৰ্টে এতিয়ালৈকে তাৰ ৰিজাল্ট দিয়া নাই সেই সম্পৰ্কে এটা খবৰ ইয়াতে আহিছিলে ইণ্ডিয়ান এক্সপ্ৰেছত ঠিক আছে So the petitioners argue this restricts reproductive autonomy, especially when medical advances allow safe pregnancies at later age. So বেছি বয়সৰ পাছত বিশেষকে মই ইয়াত লিখা নাই যে এগৰাকী মহিলা আৰু এজন পুৰুষ বিবাহিত দম্পতি যাৰ প্ৰথম সন্তানটোৰ মৃত্যু হৈছিলে তেওঁলোকে 65 ইয়াৰ্ছত আন এটি সন্তান জন্ম দিবলৈ বিচাৰিছে সাৰোগেসিৰ জৰিয়তে গতিকে সেইটো যেহেতু তেওঁলোকে এতিয়া কৰিব নোৱাৰে সেইবাবে এই আইনখনৰ বিৰোধিতা কৰি তেওঁলোকে কি কৰিছে কোৰ্টত এপিল কৰিছে সুপ্ৰিম কোৰ্টত ঠিক আছে গতিকে এনেকুৱা ধৰণৰ কিছুমান কথা আহিছে ইয়াৰ পাছত আমি দেখিলো যে শেহতীয়াকে 71st নেশনেল ফিল্ম এৱাৰ্ড ঘোষণা কৰা হ'ল য'ত শাহৰুখ খানে কি পালে বেষ্ট এক্টৰ ফালে জৱানৰ কাৰণে বা ডাংকিৰ কাৰণে विक्रांत मेसियो बेस्ट एक्टर पाले 12 फेलर কাৰণে আৰু ৰাণী মুখাৰ্জীয়ে মিছেছ চেটাৰ্জী ভাৰ্চেছ নৰৱেৰ কাৰণে বেষ্ট এক্ট্ৰেছ পাবলৈ সক্ষম হয় অসমৰ দুটা এৱাৰ্ড আছিল ৰঙাটাপু 1982 আৰু উৎপল দত্ত তেওঁ বেষ্ট ফিল্ম ক্ৰিটিক পাইছিলে লগতে বেষ্ট ফিল্ম কি হয় 12 ফেইল বেষ্ট পপুলাৰ ফিল্ম এইবিলাক ইমান গুৰুত্বপূৰ্ণ নহয় এটো চাব হিন্দী ফিল্ম কাঠাল এ জেকফ্ৰুট মিষ্ট্ৰি তো এনেকুৱা ধৰণৰ অলপমান আছিল চাব অসমৰ পাৰ্সপেক্টিভটো অলপমান মন কৰিব যেহেতু সকলোৰে মনত থাকে এইবোৰ সম্পৰ্কে সেইভাবে মই বেছি বিস্তৃতভাৱে এই বাতৰিটো কভাৰ কৰা নাই নেশনেল ক্ৰিটিকেল মিনাৰেল মিশন তো নেশনেল ক্ৰিটিকেল মিনাৰেল মিশনত কি আছিল সাতখন ইনষ্টিটিউট ৰিকগনাইজ কৰা হৈছে যাতে ভাৰতবৰ্ষতে আমি কি কৰিব পাৰো মিনাৰেল লাহে লাহে আমি এক্সপ্লোৰ কৰিব পাৰো তাৰ চাৰিখন ইয়াত দি দিছে আইআইটি বম্বে হায়দৰাবাদ IIT and ISM Dhanbad and IIT Roorkee. তো ISM মানে হৈছে ইন্টাৰনেশ্যনেল স্কুল অফ মাইনিং অৰ্থাৎ ইয়াৰ জৰিয়তে যাতে আমি কি কৰিব পাৰো আন্ডাৰটেক ইনোভেটিভ এণ্ড ট্ৰান্সফৰ্মেশ্যনেল ৰিচাৰ্চ এণ্ড ক্ৰিটিকেল মিনাৰেলছ strengthen science and technology capabilities for clean energy, mobility transition, advanced technology, electronics, defense and space sector. ঠিক আছে মিশন টাইমলাইন 2024 বা 37 বছৰৰ ভিতৰ এই সাতখন ইনষ্টিটিউটৰ কি কৰা হ'ব প্ৰশিক্ষণ দিয়া হ'ব যাতে কি কৰা হয় ভাৰতবৰ্ষই ক্ৰিটিকেল মিনাৰেলবোৰ ভাৰতবৰ্ষতে এক্সপ্লোৰ কৰিব পাৰে যেহেতু ক্ৰিটিকেল মিনাৰেলৰ বাবে আমি অন্যৰ ওপৰত বৰ্তমান ডিপেন্ডেন্ট হৈ আছো ঠিক আছে গোলস দিছে বুষ্ট ডমেষ্টিক প্ৰডাকশন ৰিডিউস ইম্পৰ্ট ডিপেন্ডেন্সি আমি যে বেলেগৰ পৰা ইম্পৰ্ট কৰিব লাগে হেতু যাতে কমাব পাৰো প্ৰমোট এক্সপ্লোৰেশন এণ্ড ৰেসপন্সিবল সোৰ্সিং The government of India has recognized 7 prestigious institutes including 4 IIT as Center of Excellence COEs under National Critical Mineral Mission. So ইয়াৰ যিবিলাক কম্পোনেন্ট হয় হেখিনি ইয়াতে অলপমান দিয়া হৈছে আপোনালোকে এবাৰ চাই লব এটা স্ক্ৰিনশ্বটো লৈ লব পাৰে মই স্ক্ৰিনখন ক্লিয়াৰ কৰি দিছো ঠিক আছে ইয়াৰ পাছত আমি চাম ইন্টাৰনেশ্যনেল খবৰবোৰ যে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত কি কথা গুৰুত্বপূৰ্ণ আছিল So India and Vietnam depends maritime strategic ties. তো ইয়াৰ আমি দেখা পাইছিলো যে ভাৰতবৰ্ষৰ যি মহাসাগৰ ভিজন তাৰ অধীনত ইণ্ডিয়া আৰু ভিয়েটনামে কি কৰিছে তিনিখন জাহাজ পঠাইছিলে শক্তি দিল্লী আৰু কিলতান বুলি প্লে পোৰ্ট কল কোট পঠাইছিলে দানাং ভিয়েটনামত পঠাইছিলে ঠিক আছে সো ইয়াৰ জৰিয়তে কি হয় ভিয়েটনাম আৰু ইণ্ডিয়াৰ মাজত যাতে মেৰিটাইম কোঅপাৰেচন আৰু স্ট্ৰেটেজিক টাই ষ্ট্ৰেংথেন হয় হেতুৰ ওপৰত বিশেষকৈ গুৰুত্ব দিয়া হৈছিল Next, Donald Trump ভাৰতবৰ্ষৰ সামগ্ৰীৰ ওপৰত 25% তাৰিফ ঘোষণা কৰিছে 1 আগষ্টৰ পৰা যেটো আৰম্ভ হৈ গৈছে সো হেখিনি ইয়াত মই এখন তালিকা আকাৰে গুটেখিনি দিবলৈ চেষ্টা কৰিছিলো ঠিক আছে সো ইয়াৰ মূল কথাখিনি মই কৈ দিছো আপোনালোকে তালিকাখন স্ক্ৰিনশ্বট লৈ ল'ব মূল কথাখিনি কৈছো যে ভাৰতবৰ্ষই কি কৰে ৰাছিয়াৰ পৰা অইল আৰু আৰ্ম কি কৰে ক্ৰয় কৰে অতি শেহতীয়াকৈ যি পাকিস্তানত অপাৰেশন সিন্দুৰ যেতিয়া হৈছিল সেই অপাৰেশন সিন্দুৰৰ সময়ত সেই পাকিস্তানত ভাৰতবৰ্ষই আক্ৰমণ কৰোতে বা পাকিস্তানে ভাৰতবৰ্ষক আক্ৰমণ কৰোতে যি সমূহ ভাৰতবৰ্ষই লৈছিলে যে জিটো S400
যাক আমি সুদৰ্শন চক্ৰ বুলি কওঁ ব্যৱহাৰ কৰিছিলে সেইটো ক'ৰ পৰা আনিছিলে ৰাছিয়াৰ পৰা আনিছিলে লগতে ভাৰতবৰ্ষই অতি শেহতীয়াকে তেলসমূহ ক'ৰ পৰা ক্ৰয় কৰে সেয়া হৈছে ৰাছিয়াৰ পৰাই তেল ভাৰতবৰ্ষই ক্ৰয় কৰে গতিকে যিহেতু ভাৰতবৰ্ষই ৰাছিয়াৰ পৰা তেল আৰু আৰ্মছ ক্ৰয় কৰে সেইবাবে ডোনাল্ড ট্ৰাম্পে 25% তাৰিফ ভাৰতবৰ্ষৰ ওপৰত আৰোপ কৰিছে 25% তাৰিফ অৰ্থাৎ তাৰমানে কি 100 টকা যদি কোনোবা এটা বস্তুৰ দাম হয় তাৰ দাম আমেৰিকাত এতিয়া 125 টকা হ'ব 25 টকা কি হ'ব টেৰিফ লগোৱা হ'ব লগতে কিছুমান এডিশনাল পেনাল্টি ইয়াতে 10%ৰ কথা লিখা হৈছে ইয়াত 10% বেসলাইন টেৰিফ অলৰেডি লগাই থৈ দিছিলে সেইটো এতিয়া থাকিব নে নাথাকে এইটো সময়ত গম পোৱা যাব যদি লগাই দিয়ে তেতিয়াহ'লে 135 টকা হ'ব গতিকে সেই সম্পৰ্কে কি কৰা হৈছে ডোনাল্ড ট্ৰাম্পে বৰ্তমান ভাৰতবৰ্ষৰ ওপৰত এক টেৰিফ এপ্লাই কৰিছে সো ইণ্ডিয়াৰ ৰেসপন্স কি হয় ভাৰতবৰ্ষই কৈছে যে আমি এটা বেলেন্স ট্ৰেড ডিল কৰিবই লাগিব আৰু নেশনাল ইন্টাৰেষ্টক আমি সদায় গুৰুত্ব দিব লাগিব সেই কথাটো ভাৰতবৰ্ষই কৈছে আমি পিছৰ আৰু এটা বাতৰি এই সম্পৰ্কে পাম বিতংভাৱে অতি শেহতীয়াকে 8.8 ৰিক্টাৰ স্কেল ম্যাগনিটিউডৰ এটা ভূমিকম্প আহিছিলে ক'ত ৰাছিয়াত আহিছিলে তো লোকেশন ক'ত আছিলে কামচাটকা পেনিনসুলা আৰু কুৰিল আইল্যান্ডৰ সম্পৰ্কে ক'ত আছে মেপত আমি চাম ইয়াৰ নেক্সট স্লাইডত আমি চাম জুলাই 30 তাৰিখে আহিছিলে আৰু ইয়াৰ জৰিয়তে কিছুমান সুনামি ৱেভছৰ সৃষ্টি হৈছিলে যিবোৰ জাপান আৰু হাৱাইৰ ওচৰলৈ গৈছিলে ঠিক আছে ইউএছৰ ৱেষ্ট কোষ্ট যেনে কেলিফৰ্নিয়া অৰেগন ৱাশ্বিংটনলৈকে আমি সুনামি দেখিবলৈ পাইছিলোঁ 3-4 মিটাৰ কামচাটকাত আহিছিলে ঠিক আছে 60 সেন্টিমিটাৰ ইন নৰ্থ জাপান এখিনি আহিছিলে গতিকে তাৰ জৰিয়তে বৰ বেছি ইমান মানে সাংঘাতিক কেজুৱেলিটিজ হোৱা নাই ঠিক আছে 1% ইনজিউৰ্ড ইন জাপান নো ৰিপৰ্টেড ডেথছ কোনো ধৰণৰ মৃত্যু মুখত পৰা নাই যদিও ইয়াৰ জিওগ্ৰাফিৰ পইণ্ট অফ ভিউৰ পৰা আমি কামচাটকা পেনিনসুলা আৰু কুৰিল আইল্যান্ড সম্পৰ্কে অকমান জানিব লাগিব সো ইয়াত চাওক এইটো হৈছে কামচাটকা পেনিনসুলা এয়া এখন হৈছে ৰাছিয়াৰ এই ঠাইখিনিক আমি কি বুলি কওঁ কামচাটকা পেনিনসুলা এই যিখিনি আইল্যান্ডছ আছে এই যিখিনি আইল্যান্ড আছে এই আইল্যান্ডখিনিক আমি কি বুলি কওঁ এই আইল্যান্ডখিনিক আমি কওঁ কুৰিল আইল্যান্ড বুলি কওঁ লগতে এইখিনি হয় আমাৰ কি হোকাইডো আইল্যান্ড এইখিনি হয় হোকাইডো জাপানৰ গতিকে এইখন জাপান হয় আমি জানো জাপান ভূমিকম্পৰ দেশ বুলি আমি সৰুতে পঢ়ি আহিছোঁ গতিকে এইখিনি কামচাটকা পেনিনসুলা কুৰিল আইল্যান্ডৰ পৰা এইখিনি কি হয় জাপানলৈকে ইফালে বিস্তৃত হয় এই অঞ্চলটোতে কি হয় এটা ভূমিকম্প আহিছিলে আৰু লগতে কি হয় এই অঞ্চলটো কি হয় এই নিউজিলেণ্ডৰ পৰা চিলিলৈকে এনেকে সমগ্ৰ এই অঞ্চলটো কিহত পৰে ৰিং অফ ফায়াৰত পৰে গতিকে এইবিলাক সম্পূৰ্ণ ভূমিকম্প প্ৰবণ অঞ্চল হয় ঠিক আছে গতিকে কামচাটকা কুৱেক বুলি এটা ইণ্ডিয়ান এক্সপ্ৰেছতো এটা বাতৰি আহিছিলে লগতে ৰিং অফ ফায়াৰ কি হয় মোষ্ট এক্টিভ সেজমিক বেল্ট স্পেনিং পেচিফিক কোষ্ট সাইট অফ মেজৰ সাবডাকশন এক্টিভিটি সাবডাকশন মানে কি হয় যেতিয়া এখন প্লেটৰ ওপৰত আন এখন প্লেট গুচি যায় তেতিয়া তাক আমি সাবডাকশন বুলি কওঁ আলপাইন বেল্ট সেকেন্ড মেজৰ সেজমিক বেল্ট ইৰাণ আৰু তুৰ্কীত আছে এই কথাখিনি ইয়াত আৰ্টিকেলটোত আহিছিলে strongest possible quake along falls with long lengths and high slip potential গতিকে এইখিনি কথা আপোনালোকে এবাৰ চাই ল'ব Myanmar lifts emergency so Myanmar যি emergency আছিলে সেই emergency বৰ্তমান উঠাই দিয়া হৈছে আৰু 6 মাহৰ ভিতৰত তাত কি কৰা হ'ব নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব গতিকে সেইটোৱে আসলে ইয়াৰ মূল বাতৰিটো মূল কথাখিনি মই ইয়াতে তালিকা আকাৰে আপোনালোকক দি দিছো গতিকে এই তালিকাখনৰ পৰা আপোনালোকে চাই ল'ব তো ইলেকশ্যন ডেট 6 months of lifting emergency গতিকে এইজন জেনেৰেল মিং অং হ্লাইং সো তেওঁৰ ইমাৰ্জেন্সি ডিক্লেয়াৰ মানে বৰ্তমান আঁতৰাই দিয়া হৈছে বুলি ঘোষণা কৰিছে ঠিক আছে গতিকে এইটো এবাৰ আপোনালোকে চাব সো এই কেটা খবৰ যে ইণ্ডিয়া টু টেক অল ষ্টেপছ টু প্ৰটেক্ট নেশ্যনেল ইণ্টাৰেষ্ট সো ইয়াতে কৈছে যে কি কৰা হ'ব ডোনাল্ড ট্ৰাম্পে যি 25% টেৰিফ ইণ্ডিয়াৰ ওপৰত লগাইছে ঠিক আছে গতিকে সেই সম্পৰ্কে কি কৰা হ'ব সেই কথাবোৰে এই বাতৰিটোত প্ৰকাশ পাইছে মই একদম তালিকা আকাৰে দি দিছো একেটা বাতৰিৰ বাবে মই পুনৰ আলোচনা নকৰো ইয়াতে ঠিক আছে গতিকে বাইলেটাৰেল ট্ৰেডছৰ বাবেও চৰকাৰে বৰ্তমান আলোচনা কৰি আছে সেই সম্পৰ্কে আপোনালোকে চাই ল'ব ইম্পৰ্টেন্ট এডিটৰিয়েল কি আছিলে চাই লওঁ হেপাটাইটিছ লেটছ ব্ৰেক ইট ডাউন সো এই সপ্তাহটোত মই ক'ব বিচাৰিছো যে অসমৰ পাৰ্সপেক্টিভত যিবোৰ বাতৰি আছিলে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যিবোৰ বাতৰি আছিলে তাৰ উপৰি আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যিবোৰ বাতৰি আছিল আৰু লগতে
যিবোৰ এডিটৰিয়েল আছিলে সকলো গুৰুত্বপূৰ্ণ ঠিক আছে যেহেতু হেপাটাইটিছ ডে আছিলে কেতিয়া 28 জুলাই তাৰিখে সেই সম্পৰ্কে এটা ডক্টৰ মল্লিকা ভট্টাচাৰ্য মেমে এটা কি লিখিছিলে ইয়াতে মেমে এটা কি লিখিছিলে এডিটৰিয়েল লিখিছিলে ঠিক আছে So what is hepatitis? Hepatitis means ki hoy inflammation of the liver caused by viruses, mainly types A, B, C, D, E. Leads to serious diseases, acute hepatitis, chronic hepatitis, cryosis, liver cancer if untreated. So liver cancer ki hoy hepatitis or prai hoy hoy. Transmit keneke hoy contaminated food or water or jorite hoy A aru E. Gotike hepatitis or type ki hoy A, B, C, D, E. A আৰু E কি হয় contaminated food আৰু water পৰা হয় infected blood আৰু body fluids পৰা হয় B C D so mother to child transmission during birth এটো কোনটোৰ ক্ষেত্ৰত হয় B যেটো টাইপ হয় যেহেতু এটা body fluids আৰু bloodৰ দৰকাৰ গতিকে মাকৰ হৈতেহে সন্তানৰ ব্লাডৰ সম্পৰ্ক থাকিব গতিকে এটো কাৰেক্ট হ'ব unprotected sex or sharing needles কাৰণে হ'ব পাৰে so global burden কিয় হয় 300 মিলিয়ন মানুহৰ B আৰু C হেপাটাইটিছ আছে India 4% of general population higher in some regions. ঠিক আছে গোটেইখিনি এটা দিয়া আছে Chronic hepatitis B responsible for 80% of liver cancer and mortality. So হেকাৰণে hepatitis B টো আটাইতকৈ ডেঞ্জাৰ বুলি কোৱা হয় ঠিক আছে hepatitis B আপোনালোকে শুনিছে চাগে So barriers to elimination stigma fear ignorance lack of access গোটেইখিনি দিয়া আছে socio economic challenges. Next ইয়াতে চৰকাৰে ইয়াৰ এটা যেটো আমাৰ NRHM আছে National Rural Health Mission লগতে Govt of Assam তেওঁলোকেও কি কৰিছিলে সজাগতা এটাৰ সৃষ্টি কৰিছিলে World Hepatitis Day তো হেকাৰণে মই এখন লৈ আহিছো পোষ্টাৰখন ইয়াতে so prevent mother to child transmission কেতিয়াবা আহিব পাৰে যে hepatitis B all pregnant women should be tested for hepatitis B women testing positive should deliver at a healthcare facility ঠিক আছে protect newborn from hepatitis B কেতিয়াবা আহিব পাৰে যে কোনটো hepatitis mother বা childলে transmit হয় তেতিয়া আমি এটো জানিব লাগিব যে এটো hepatitis B হয় give birth dose of hepatitis B vaccine within 24 hours. If mother is hepatitis B positive, also give hepatitis B immunoglobulin with the vaccine. So, etu hoise year ki hoy hepatitis immunoglobulin hoise year ki injection ba vaccine. ঠিক আছে তো এইবিলাক হুৰ অলপমান strategy ইয়াতে দিয়া হৈছে কি আছিল এখিনি ইয়াতে breakdown কৰি দিয়া হৈছে so reduce new HBV infection by 90% hepatitis B virus mortality 65% তেওঁলোকে কমাব বিচাৰিছে ট্ৰিটমেন্ট কেনেকৈ কৰা হ'ব ভ্যাকসিনেশনৰ জৰিয়তে HBIG ঠিক আছে hepatitis B immunoglobulin ভ্যাকসিনৰ জৰিয়তে গতিকে এই কথাখিনি আপোনালোকে মনত ৰাখিব ঠিক আছে দেশভক্ত তৰুণৰাম ফুকনৰ 28 জুলাই তাৰিখে দেশভক্তি দিৱস হিচাপে সমগ্ৰ অসম চৰকাৰৰ তত্ত্বাৱধানত পালন কৰা হয় সেই সম্পৰ্কে এটা এডিটৰিয়েল আমি দেখিবলৈ পাইছিলো লগতে অসম চৰকাৰে এখন পোষ্টাৰ এনেকৈ পাবলিশ কৰিছিলে দেশভক্তি দিৱস বুলি গতিকে তৰুণৰাম ফুকন সম্পৰ্কে কিনো এই আৰ্টিকেলটোত প্ৰকাশ হৈছিলে লগতে আমিও এডিশনালি অলপমান ইয়াতে দেখাবলৈ চেষ্টা কৰিছো সো তৰুণৰাম ফুকনৰ জন্ম হৈছিলে ভৰলুমুখত গুৱাহাটীৰ সেই কথাটো মই ইয়াত লিখি থকা নাই আৰু তো তেওঁ এজন সোশ্যাল ৰিফৰ্মাৰ ভিজনাৰী থিংকাৰ আছিলে আৰু অসম সাহিত্য সভাৰ দশম সভাপতি আছিলে আৰু কোনটো সেশন হেতু আপোনালোকে লিখি লব গোৱালপাৰা সেশনৰ আছিলে ঠিক আছে গোৱালপাৰা সেশনৰ তেওঁ সভাপতি আছিলে The government of Assam announced that his death anniversary 28th July will be observed as Deshbhakti Divas Patriotism Day from year 2021 onwards তো 1920 চনলৈকে আসাম এছ'চিয়েশ্যনৰ সৈতে তেওঁ জড়িত আছিল ফৰ্মেশন অফ আসাম কংগ্ৰেছৰ সৈতে তেওঁ জড়িত নন কোঅপাৰেশন মুভমেন্টটো তেওঁ জড়িত আছিল তেওঁ সমগ্ৰ অসমত মহাত্মা গান্ধীৰ যি সমূহ মেসেজ হে মেসেজ সমূহ বিয়পাই দিবলৈ চেষ্টা কৰিছিল 1 year of rigorous imprisonment for his involvement ঠিক আছে অল ইন্ডিয়া কংগ্ৰেছ কমিটিৰ পাণ্ডুত যিখন সেশন হৈছিল আমি জানো তাত তেওঁ কি আছিল তাত চেয়াৰম্যান অফ ৰিসেপশন কমিটি আছিল ঠিক আছে তৰুণৰাম ফুকন hosted in Pandu Guwahati with many top national leading এটো সম্পৰ্কে আমি লিখিছো যে এস শ্ৰীনিবাসন আয়েঙ্গাৰ তাৰ সভাপতি আছিল মতিলাল নেহৰু বল্লভভাই পেটেল ৰাজেন্দ্ৰ প্ৰসাদ মদন মোহন মালৱিয়া সৰোজিনী নাইডু আবুল কালাম আজাদ তেওঁলোক সকলো ইয়ালে আহিছিল তো লিটাৰেৰী কন্ট্ৰিবিউশন গোৱালপাৰা সেশন ইয়াত লিখি দিছো প্ৰেসিডেন্ট আছিল তেওঁ 1927 চনত দশম 10th টাইমৰ কাৰণে
অসম ছাত্ৰ সন্মিলনৰ তেওঁ প্ৰেছিডেণ্ট আছিলে গ্ৰেট অৰেটৰ এণ্ড ৰাইটাৰ তেওঁ খুব ভাল এজন বক্তা আছিলে আৰু খুব ভাল এজন লেখক আছিলে ঠিক আছে গুৱাহাটী মিউনিচিপেল বৰ্ডৰ তেওঁ চেয়াৰমেন আছিলে গতিকে এইবোৰ তেওঁ সম্পৰ্কে অলপমান কথা ইয়াতে আছে ইয়াৰ পাছত শেষৰটো খবৰ মই একদম আৰম্ভণিতে কৈ আহিছিলোঁ যে টাইগাৰ সম্পৰ্কে আৰু খবৰ আমাৰ আছে তো এইটো এটা টাইগাৰ সম্পৰ্কে এটা আৰ্টিকেল আহিছিলে আৰ্টিকেলটো মই হুবহু ইয়াতে টুকি দিয়া নাই কি আছে কি নাই মই আপোনালোকক ছবি দুখনৰ জৰিয়তে বুজাবলৈ চেষ্টা কৰিম কথাটো হ'ল যে সমগ্ৰ বিশ্বৰ সকলো ঠাইতে কিন্তু টাইগাৰ নাই টাইগাৰ আছে অকল এইবোৰ অঞ্চলত চাওক এই কেস্পিয়ান সাগৰৰ ওচৰে পাজৰে টাৰ্কি ইৰাণৰ ওচৰে পাজৰে যিখিনি টাইগাৰ আছে সেইখিনি কোৱা হয় কেস্পিয়ান টাইগাৰ ৰাছিয়াৰ ফালে যিখিনি আছে তাক কয় চাইবেৰিয়ান টাইগাৰ এইমাত্ৰ আমি চাই আহিছিলোঁ কামচাটকা পেনিনচুলা এইখিনিত আছিলে তো এইটো ৰাছিয়ানত থকাখিনি হৈছে চাইবেৰিয়ান টাইগাৰ চাইনাত পোৱাখিনিক আমি চাউথ চাইনা টাইগাৰ বুলি কওঁ জাভা আইলেণ্ডত পোৱাখিনি জাভান টাইগাৰ মানে ইণ্ডোনেছিয়াৰ জাভাত আমি যিখিনি পাওঁ তাক জাভান টাইগাৰ বালিত আইলেণ্ডত পোৱাখিনি বালি টাইগাৰ সুমাত্ৰান টাইগাৰ বুলি কওঁ ঠিক আছে ইণ্ডো চাইনিজ টাইগাৰ মানে ইণ্ডোনেছিয়াত যিখিনি পায় ইণ্ডো চাইনিজ কয় আৰু ভাৰতবৰ্ষত পোৱাখিনিক কয় বেংগল টাইগাৰ বা ৰয়েল বেংগল টাইগাৰ গতিকে এইখিনি হয় টাইগাৰ পান্থেৰা ট্ৰাইগিছ এইবোৰ অঞ্চলতে পোৱা যায় তাৰ বাহিৰে বেলেগ ঠাইত আৰু পোৱা নাযায় অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ অৰুণাচল মিজোৰাম অৰুণাচল নাগালেণ্ড আসাম এইবোৰত পোৱা যায় লগতে এইফালে উত্তৰাখণ্ড ইউপিৰ ফালেও পোৱা যায় যিহেতু জিম কৰবেট টাইগাৰ আছে লগতে এইফালে কৰ্ণাটকৰ ফালে অলপমান ডেনচিটি বেছি হয় তাৰ লগতে সুমাত্ৰা জাভা আৰু বালি আইলেণ্ডতো পোৱা যায় ইণ্ডোনেছিয়াতো পোৱা যায় এই কথাখিনিকে এই আৰ্টিকেলটোত লিখা হৈছিলে যিহেতু ৱৰ্ল্ড টাইগাৰ ডে আছিলে গতিকে সেই কথাটো আপোনালোকে এবাৰ মন কৰি ল'ব আৰু শেষত এটা কথাই কওঁ যদি ভিডিঅ'টো ভাল লাগিলে গোটেই সপ্তাহটোৰ যিখিনি খবৰ আছিলে গোটেইখিনি গোটাই একেলগে আনিবলৈ চেষ্টা কৰিলোঁ আপোনালোকে বাৰে বাৰে ভিডিঅ'টো চাব পৰীক্ষাৰ আগতো পৰীক্ষাৰ বাবে প্ৰিপেৰেশ্যন কৰি থাকোঁতেও যদি ভাল লাগিছে কমেণ্ট ডাউন কৰি জনাব নিশ্চয়কৈ জনাব আপোনাৰ এটা কমেণ্টেই আমাক এইখিনি কৰি যাবলৈ উৎসাহ দিব টেলিগ্ৰামত থিংকাৰ এডুকেশ্যন পাব ইনষ্টাগ্ৰামত হিমাংক কাকতি ইউটিউব হিমাংক কাকতি থিংকাৰ এডুকেশ্যন লগতে আমি উইকলি কিছুমান ৱেবিনাৰ কৰোঁ সেই ৱেবিনাৰবোৰত আমি ষ্ট্ৰেটেজিবোৰ আলোচনা কৰোঁ কেনেকৈ পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাব লাগিব চ' সেই ৱেবিনাৰবোৰত আপুনি যোগদান কৰিবলৈ মই আৰম্ভণিতে যিকেইটা পৰীক্ষাৰ কথা আলোচনা কৰিছিলোঁ সেই পৰীক্ষাকেইটা সম্পৰ্কে আমি গোটেইবোৰ ডিছকাশ্যন কৰোঁ তো এই নাম্বাৰটোত আপুনি এটা হাই ড্ৰপ কৰিব টেক্সট এটা দিব আমি আপোনাক ৱেবিনাৰত এড কৰি দিম লগতে এটা কথা কওঁ যে যেতিয়া আমি বিফল হওঁ তেতিয়া আমি কোনো অজুহাত দি লাভ নাই আমি মাত্ৰ এটা কথা মেইনটেইন কৰিব লাগে সেইটো হৈছে চাইলেঞ্চ আৰু সফল হ'লে আমি তাক আৰু ব্যাখ্যা কৰি থকাৰ কোনো প্ৰয়োজন কেতিয়াও নাথাকে বহুত ধন্যবাদ আমি আকৌ লগ পাম